আমাৰ এইজন নমন ইউনিভাৰ্চিটিৰ কেণ্ডিডেট আছিলে কুণ্ডজন, সিহঁতৰ নামটো আজি ঘোষণা কৰিছে আমাৰ মৰিগাঁৱৰ পৰা অফিচাৰ আহি পেলাই। হ্যাঁ, আৰু আমাৰ সাধাৰণ সভাটো সুকমনে চলি গৈছে, সেইটোৱে হাজাৰৰ ওপৰত হাজাৰৰ ওপৰত নহ'ল। কি ক'ব, পৰৱৰ্তী সময়ত আপোনালোকে কেনেকৈ কাম চলাই নিব? ৰাইজৰ সহযোগত আমি চেষ্টা কৰিম, আমাৰ সমবায় সমিতিত আমি মিনি এটা বেংক খুলিবলৈ মই আশা। হ্যাঁ, যদি মই সভাপতি হওঁ তে মই মিনি এটা বেংক খুলিবলৈ মোৰ আশা আছে। হ্যাঁ, এইটো সমবায়ত আৰু আমাৰ যিটো সমবায় যিখিনি মাটি আছিলে সেই মাটিখিনিত আমি কিবা এটা মাৰ্কেট বনাম। আৰু আমাৰ হেৰি মৰিগাঁও আৰু গুৱাহাটী যিটো বাছ ষ্টেণ্ড সেইটো আনিবলৈ আমি চেষ্টা কৰিম। ৰাইজে বহুত সহায় দিছে, সেইটো কাৰণে ৰাইজক মই ধন্যবাদ জনাম। আজি যিটো আমাৰ হাতৰ সমাৱৰ্তন সেইটো বহুত ধুনীয়া ধৰণে হৈছে, ভালকৈ চলি গৈছে। আমাৰ কমিটি অলৰেডি ডেভেলপমেণ্ট আহি অলৰেডি নামবোৰ গাই গৈছে। অলৰেডি আমি এইটোৱে চিন্তা কৰিছোঁ, আমাৰ যিটো কমিটি হ'ল সেইটো ধুনীয়াকৈ সমবায়টো উন্নত কৰিব পাৰোঁ। সেইখিনি লাগিছে আজি সাধারণ সভাটো চাই 1000 ওপৰত মানুহ হৈছে, বিৰাট সুখী হৈছোঁ। আৰু আমাৰ যিজন সভাপতি হ'ব বৰ্তমান আমাৰ কাছে, এজনে যে এটা কথা কৈছে যে সমবায়ৰ যিটো মাটি আছে উন্নতিৰ কাৰণে যিটো পদক্ষেপ লৈছে মানে মাৰ্কেট বনাবৰ কাৰণে, সেইটো শুনি পেলাই মই বিৰাট আনন্দ সুখী হৈছোঁ। আমাৰতো সেইটোৱে, মানুহ হ'ব লাগে, মানুহ হ'ব লাগে, কুৰম হ'ব লাগে। ৰাইজৰ কিমান সঁহাৰি পাইছে? ৰাইজৰ বহুত সঁহাৰি পাইছোঁ। কিবা নতুন সদস্য মণ্ডলীৰ